আৰু বিকাশৰ কেনেকৈ আৰম্ভণি হৈছিল? ও ভাই প্ৰতিদিন টাইম আৰু চামলি ও ভাই কোন এইটো এই কেমেৰাটো দেখাইছে মোৰ এই বঢ়িয়া লাগিছে আজি খুব ভাল লাগিছে। মোৰ ইণ্টাৰভিউ ষ্টাৰ্ট কৰিব নালাগে। জগত কামটো মই ভাবি কৰিব না তে মই ভাবিলো যে দুখন নাও ভৰি দি যোৱাতকে যোনটো মই নিজে ভাল পাওঁ সেই বস্তুটো লৈ মই আগবাঢ়ি যাওঁ। and welcome back to my YouTube channel. YouTube. আটাইতকৈ ডাঙৰ কথা হ'ল কি মই ব্লগছবিলাক চাই থাকোঁ ইয়াৰ আৰু সি খুব সুন্দৰ ব্লগছ কৰে এনে আই এম হিউজ ফ্ৰেণ্ড অফ হিম আৰু আশা কৰিছোঁ যে আপোনালোকে এনেকেই তাৰ চেনেলটো চাই থাকিব মৰম দিব আৰু সি খুব ভাল ব্লগছ কৰে গতিকে সদায় ছাবস্ক্ৰাইব কৰিব মৰম দিব ময়ো আপোনাৰ ব্লগ চাইছোঁ মোৰো ভাল লাগিছে আপোনাৰ ব্লগবিলাক চাই আপুনি দি থাকিব না ভাল লাগে ব্লগছবিলাক মই মাজতে বনাব পৰা নাই আকৌ টাইম নাপালোঁ টাইমৰ অভাৱ হয় বনাব ভাল লাগে আপোনাৰ থেংক ইউ চ' মাচ ওকে মোৰ লগত আছে এতিয়া ভেৰি টেলেণ্টেড আমাৰ সকলোৰে মৰমৰ আচুজদা আপোনাৰ নতুন সং শ্বুটিং হৈ আছে আজি মিনি tor piche piche এটা মোৰ চাহ জনগোষ্ঠীয় গীত আৰু সুৰেন্দ্ৰ লোহাৰদাৰে লিখিছে খুব ধুনীয়াকৈ মই সুৰ কৰিছোঁ বিজয় শংকৰ মিউজিক কৰিছে মোৰ ককা দিগন্ত বৰলৈ মিক্স মাষ্টাৰিং কৰিছে আৰু আজি শচীন বৰুৱা খুব টেলেণ্টেড ডিৰেক্টৰ এণ্ড কোৰিঅ'গ্ৰাফাৰ গানটো কেতিয়া মানে ৰিলিজ হ'ব গানটো আমি ভাবি আছোঁ 25 তাৰিখ ফেব্ৰুৱাৰী তো চাওঁ তাৰ আগত হ'ব পাৰে নে পিছত 2000 years later ওকে ইফালে আহি গ'ল নিকো ব্লগছ নিকো ভাই চলো লেটছ গো দুজন মানুহ দুটা হেলমেট সেফটি অলৱেজ ইম্পৰ্টেণ্ট জোতাটো চাই গম পাই গৈছো কাইটো নতুন জোতা 10 জাতিকে জোতা চাই গম পাই গৈছো ভিডিঅ'বিলাক তামাম ভাল লাগে তামাম মানে থেংক ইউ বিকাশ দা আকৌ দ্বিতীয়বাৰ ক'ব কিবা এটা দ্বিতীয়বাৰ একবাৰ ক'লো নেকি কিয় ধেমালি মই অহা নাছিলোঁ পাহৰি গ'ল ভাল লাগিল কিবা এটা কৈ দিয়ক বিকাশ দা এখন ধুনীয়া গামোচা দিছে গুৱাহাটী নেহেৰু পাৰ্কত এটা সৰুকৈ ইউটিউব মিটাপ আছিল চ' মই এবাৰ আহিলোঁ আৰু এইপিনি স্বপ্না নানু মোক এটা ধুনীয়া গামোচা দিলে কিন্তু চ' মাছ ভাল লাগিল লগ পাই মোৰ নতুন হেলমেট এইটো কিনিছিলোঁ ফাৰ্ষ্ট পেলালে এই হেলমেটকে পেলালে মোৰ ফাৰ্ষ্ট হেলমেট পিছফালে থৈ গৈছে মই গমেই নাপাওঁ পৰি গৈছে আকৌ নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আমি ক'ত গৈছোঁ নিকো ভাই এতিয়া আমি গৈ আছোঁ টিহু কলেজ ফিল্ড মানে লৱাৰ আছাম বাইকাৰ ফেষ্ট হৈ আছে আমি পুৰা বাইক ৰাইডিঙত গৈ আছোঁ আজি টিহু ৰাইডিং ক্লাবৰ ফাৰ্ষ্ট এনিভাৰ্চাৰী অ'কে সেইটো কাৰণত অ'কে আমি এতিয়া যাবলৈ ওলালোঁ ভাই লাহে চলাব অলপ নিশ্চয় যিমান পাৰোঁ লাহে চলাব ট্ৰাই কৰিম মোক যেনেকৈ গুৱাহাটীৰ পৰা লৈ গৈছে এনেকৈ লৈ পাব চাৰি চালামত ঘৰ আহি পাই যাবা টেনশ্যন ল'ব নালাগে ঠিক আছে আমি এতিয়া আছোঁ বাহেতা চাৰিআলিত আমাৰ ফাৰ্ষ্ট ব্ৰেক হৈছে এতিয়া মই কৰিম মটো ব্লগ নিকো ভাই মোক পুৰা ছেট আপ কৰি দিলে এতিয়া মটো ব্লগত আপোনালোকক নেক্সট ক্লিপ ডাইৰেক্ট মটো ব্লগ পাব অ'কে চাইড প্লিজ ষ্টেণ্ড উঠাই দিয়া ষ্টেণ্ড হা অ'কে আপোনালোকৰ বিকাশ ভাই এতিয়া কৰি আছে মটো ব্লগ আৰু পিছফালে বহি আছে নিকো ভাই বিকাশ ভাই হা ৰেকৰ্ডিং অন কৰিছোঁ ইয়াত চাউণ্ড আহি আছে ঠিকে অ'কে মটো ব্লগিং হেল্ল' দৰ্শক বুজুৰ্গ বাচ্চা পাতি মহিলা সমিতি একবাৰ শিৱজা আমাৰ ইউটিউব চেনেল পে স্বাগত ও মজা মটো ব্লগিং কৰিলে কি ভাল মানে আপোনালোকে কেমেৰাটো বাৰ ওলাই থাকিব নালাগে আৰু এই কিবা ৰাস্তা দেখা পালে ধুনীয়াকৈ কৈ দিলে এইটো এনেকুৱা এইপিনে কিবা আছে এইটো চাওক এনেকুৱা এতিয়া আমি অলপমান পিছত গৈ পাম টিহু
আৰু এইটো সকলোতকৈ ভাল লগা বস্তু হাইৱেত এইটো সকলোতকৈ ভাল নালাগে কিন্তু উপায় নাই আৰু ভাল লগা বুলি ক'ব লাগিব সকলোতকৈ বকৱাছ বস্তু এইটো হাইৱেত আৰু এতিয়া আমি এনিভাৰ্চাৰী খাব যাম গিফ্ট চিফ্ট আনিছেনে নাই কিবা গিফ্ট নালাগে গিফ্ট আমাক দিবহে হয় নেকি বঢ়িয়া য়েছ এনেকুৱা এনিভাৰ্চাৰী আমাক লাগে যেনে আমি খাব যাওঁ আমাক গিফ্ট দিয়ে বঢ়িয়া আৰু চাউণ্ড বা আহি আছে নে নাজানো মই কথা ক'ব লাগে কৈ আছোঁ নাহিলেও কথা নাই আহিলেতো ভালে I am a rider provider we are rider we are provider প্ৰণীতা ৰেষ্টুৰেণ্ট আহি পালোঁ এতিয়া আৰু ইয়াতে আমি এতিয়া ৰাতিপুৱা একো খাই অহা নাই চাহ আৰু কেকে খাইছিলোঁ লাষ্ট তাৰপিছত এতিয়া ইয়াতে খাওঁ পুৰি খাই লৈ যাম পুৰি আমি পৰঠাৰ পিছত চব্জি বিচাৰি আছোঁ কিন্তু চব্জি আছিলে তলত আণ্ডাৰগ্ৰাউণ্ড প্ৰণীতাত হৈ গ'ল খোৱা লোৱা এতিয়া আমাৰ আকৌ বাইকাৰ্ছবিলাক এইফালে পূৰা ৰেডি পূৰা বাইকাৰ্ছবিলাক ৰেডি এতিয়া আৰু ইয়াৰ পৰা ধৰক 30 কিলোমিটাৰমান আছে টিহু কলেজ ফিল্ড আমি টিহু কলেজ ফিল্ডলৈকে যাম এইটো লগা কথা কি খবৰ তোমাৰ বঢ়িয়া বঢ়িয়া দিয়া হেল্ল' কাৰ্তিক কি খবৰ বঢ়িয়া বঢ়িয়া দিয়া বাই বাই যাওঁ হা দিয়া টিহু পাই গ'লোঁ টিহু এতিয়া My God! Okay, আহি পালোঁ এতিয়া বৰ্তমান টিহু কলেজ ফিল্ডত আৰু ইফালে হৈ আছে আপোনালোকে দেখা পাইছে ষ্টেজ আছে আৰু ইপিনে চবফালে বাইকাৰ ৰাইডাৰ প্ৰভাইডাৰ আৰু ইফালে হৈ আছে লয়াৰ আছাম বাইকাৰ ফেষ্ট আৰু কি আছে ভাই আজি মানে টিহু ৰাইডিং ক্লাবৰ এনিভাৰ্চাৰী হয় টিহু ৰাইডিং অ'কে ভাল এতিয়া মঞ্চত আছে বিকাশ চেত্ৰী আইলে ট্ৰেভেল এণ্ড ফুড চেনেলৰ হাই আৰু লগত লগ পাই গ'লোঁ আমি একো নাই চ' এক চাৰ্টিফিকেট প্ৰদান কৰিব য'তে মই ফুলান গামোচাৰে সম্বৰ্ধনা জনাব সুমন এতিয়া আমি বিকাশ দাৰ লগত অলপ কথা পাতিম বিকাশ দা কেনেকুৱা লাগিল টিভিত আহি এণ্ড ফাৰ্ষ্ট টাইম নে টিভিত কেইবাৰ আহিছে আপুনি এণ্ড আমাৰ মানে আমি এইটো ফাৰ্ষ্ট টাইম এটা অৰ্গেনাইজ কৰিছোঁ কিবা যদি ছাজেশ্যন আছে বা কিবা যদি আছে আপোনাৰ মনত আমাক জনাই দিয়ক আমাৰ কাৰণে এইটো হেল্পফুল হ'ব বহুত ধন্যবাদ মোক ইয়াতে ইনভাইট কৰাৰ বাবে আৰু মই টিহুত আহিছোঁ আগতে ৰাস চাব আহিছোঁ ইয়াতে আৰু এনেকৈ বাইক ফেষ্টত মানে ফাৰ্ষ্ট টাইম আহিছোঁ আৰু বহুত ভাল লাগিছে বহুত ধুনীয়াকৈ অৰ্গেনাইজ হৈছে গোটেইখিনি Thank you, Baba. Thank you. খবৰ বঢ়িয়া টাইগাৰৰ ছোটা ভাই মই এতিয়া গৈ আছোঁ জাপানলৈ নে চাইনালৈ গৈ আছোঁ কৰোণা ভাইৰাছ আনিবলৈ আৰু এইফালে আৰু এজন ৰাইডাৰক লগ পালোঁ ৰিপুন বিকাশ ভাইক লগ পাই বহুত ভাল লাগিছে থেংক ইউ মোৰ বহুত ভাল লাগিল কোনবাৰে পোহৰ আছে এইফালে ভাই কি খবৰ একদম বঢ়িয়া বঢ়িয়া আৰু সুমন ভাই মোক ইয়াতে ইনভাইট কৰিছিলে থেংক ইউ ভাই ৱেলকাম ৱেলকাম অ'কে এতিয়া মই যাওঁ আহিব লাগিব সদায় পাতিব নেকি সদায় চিয়'ৰ 100% আহিম আৰু বহুত বেছি ভাল লাগিল আহি একদম থেংক ইউ এৰে নেক্সট বাৰো যাতে ইয়াতকৈ ডাঙৰকৈ পাতিব শুভেচ্ছা থাকিল তোমালৈ ঠিক আছে অ'কে ভাল লাগিল
আছাম বাইকাৰ ফেষ্ট খুব ধুনীয়াকৈ অৰ্গেনাইজ হৈছে তেওঁলোকে কৰিছে থেংক ইউ ছ' মাছ মোৰ চেনেলটো আছে বাৰু ছাবস্ক্ৰাইব জৰুৰ কৰি দিব ঠিক আছে শিৱাই শৰ্মা বুলি আছে আপোনালোকে চাব থেংক ইউ ছ' মাছ লগ পাই ভাল লাগিল বিকাশ দা বহুত ভাল লাগিল নেক্সট ইয়াৰ আকৌ আহিম ৰাতি আহিব দিছোঁ অলপ হা ৰাতি আপোনালোকে ফ'ৰ্চ কৰিব ৰাতি আহি যাব ঠিক আছে আপোনালোকে ফ'ৰ্চ কৰিব দেই ৰাতি আহিম মই এতিয়া ফাৰ্ষ্ট যাওঁ এটা ধুনীয়া ঠাই এটা আছে নিকোবাৰতে ফটোশ্বুট কৰিব তাতে যাম তাৰপিছত মই যাম আমাৰ আলহী ঘৰ আছে পাঠশালাৰ ওচৰতে পাঠশালাগুচি তাতে যাম মানে আজি ৰাতি ইয়াতে থাকিম মানে আলহী ঘৰতে থাকিম আৰু নিকো ভাইহঁতে টেণ্ট লৈছে ন টেণ্ট লৈছোঁ টেণ্টত থাকিম টেণ্ট লৈছে টেণ্টত থাকিব মানে কেম্পেইনিং কৰিব ইয়াতে এতিয়া আমি আহিছোঁ পথাৰত এইপিনে টেণ্ট লগাইছে নিকো ভাইহঁতে আৰু ফটো উঠি আছোঁ নিকো ভাই নিচিনা প্ৰমোশ্যন মই কৰি দিওঁ ইনষ্টাগ্ৰামৰ আহি আছে নামটো দেই আপোনালোকে এইবিলাক ফটো ইনষ্টাগ্ৰামত চাব পাৰিব অ'কে মই আহি পালোঁ এতিয়া মোৰ আলহী ঘৰত বিভুহঁতৰ ঘৰত আৰু এইফালে ইয়াৰ বাইদেউ কি খবৰ ভাল আপুনি আমাৰ ঘৰত কিয় যোৱা নাই যাম পিছত ঠিক আছে ভাল আছে ন আৰু এইফালে আৰু এটা বাইদেউ কি খবৰ আপোনাৰ মোৰ ভাল ঠিক আছে আৰু এইফালে নিকো ভাই মোক থ'ব আহিলে থেংক ইউ নিকো ভাই আৰু নিকো ভাই আকৌ যাব ন তাতে যাবা এতিয়া নিকো বা কি খবৰ এইয়া নিশান্ত আহিলে নিশান্ত এতিয়া নিকো ভাই আকৌ যাব নিকো ভাই থাকিব কালি আজি ৰাতি তাতে টেণ্টত ন ডিজে চিজে হ'ব তাতে বহুত প্ৰগ্ৰেম হ'ব নিকো ভাই টেণ্টত থাকিব চ' এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ লগত নতুন জেগাৰ লগত টিল দেন টাটা বাই বাই পিপি হৈছে ভটভটি মইনা নাই টিকটক ন ভটভটি মইনা ভট মেখেলা পিন্ধি লম পটাপট ওকে আমি এতিয়া চলাম এক্সপাৰ্টছ হিৰোৰ এক্সপাৰ্টছ ৰেডি ভাই যিখন বাইক যায় মহন্তহঁতৰ বাৰী পাছফালে যিখন বাইক যায় মহন্তহঁতৰ বাৰী পাছফালে বাঢ়ি লৈ আমি Oh my god, পানী যায় ওই বালা আছে ভাই আসা ব্লগিং করে ও ভাই লাগা ও ভাই মরলু মই ও ভাই মুঝে মারো ভাই মুঝে মারো মারো খাল মারো ভাই মারো ও ভাই ও ভাই ও মারো মুঝে ও ভাই ও ভাই ও ভাই এই ক্লিপটো চাই এতিয়া